নমস্কাৰ বন্ধু বান্ধৱীসকল জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ আপোনাক স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল আছাম হায়াৰ ছেকেণ্ডেৰী টেট অনুষ্ঠিত হ'ব আৰু এই টেটৰ বাবে কেনেকৈ আবেদন কৰিব লাগিব ইয়াৰ কোৱালিফিকেশ্যন কিমান লাগিব আৰু ইয়াৰ এক্সামটো কিমান তাৰিখত অনুষ্ঠিত হ'ব এই সকলোবোৰ ডিটেইলছ যিহেতু ভিডিঅ'ত আমি আলোচনা কৰিম গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব ফ্ৰেণ্ডছ আপুনি ইয়াতে দেখিছে আছাম হায়াৰ ছেকেণ্ডেৰী টেট টু থাউজেণ্ড টুৱেণ্টি অনলাইন এপ্লিকেশ্যন ফৰ এইচ এছ টেট আছাম হায়াৰ ছেকেণ্ডেৰী টেষ্ট টু থাউজেণ্ড টুৱেণ্টি অভাৰভিউ নেম অফ এক্সাম আছাম হায়াৰ ছেকেণ্ডেৰী টিচাৰ ইলিজিবিলিটী টেষ্ট টু থাউজেণ্ড টুৱেণ্টি কণ্টাক্ট বাই অৰ্থাৎ এক্সামটো অনুষ্ঠিত কৰিব ছেকেণ্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট আছাম ডেট অফ এক্সাম এক্সামটো অনুষ্ঠিত হ'ব জানুৱাৰী দহ তাৰিখত আৰু এই তাৰিখটো টেণ্ডেটিভ হয় এপ্লিকেশ্যন মুড অনলাইন অনলাইনৰ জৰিয়তে আবেদন কৰিব লাগিব টেট স্ক'ৰ ভেলিডিটি মেক্সিমাম ছেভেন ইয়াৰ্ছ কেতিয়াহিল ইডুকেশ্যনেল কোৱালিফিকেশ্যন এই টেটত আবেদন কৰিবলৈ হ'লে ইডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব প'ষ্ট গ্ৰেজুৱেচন পাছ কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা আৰ্টছ কমাৰ্চ নাইবা ছাইন্সৰ পৰা লগতে আপোনাৰ ফিফটি পাৰ্চেণ্ট মাৰ্ক থাকিব লাগিব আৰু আপোনাৰ ডিপ্ল'মা থাকিব লাগিব বেচেলৰ অফ ইডুকেশ্যন অৰ্থাৎ বি এড কৰা হ'ব লাগিব ৰিচিডেণ্টশ্বিপ কেণ্ডিডেট মাষ্ট বি এ চিটিজেন অফ ইণ্ডিয়া এণ্ড পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম এইচ লিমিট বয়স হ'ব লাগিব মিনিমাম আপোনাৰ টুৱেণ্টি ওৱান ইয়াৰ্চ হ'ব লাগিব আৰু মেক্সিমাম এইটো গভাৰ্মেণ্ট ৰোলৰ মতে হ'ব লাগিব এতিয়া আহিল এপ্লিকেশ্যন ফিজ যদি আপুনি জেনেৰেল কেণ্ডিডেট হয় তেতিয়াহ'লে ফাইভ হাণ্ড্ৰেড দিব লাগিব আৰু যদি আপুনি এছ চি এছ টি অ' বি চি এম অ' বি চি আৰু পি ডাব্লিউ ডি কেণ্ডিডেট হয় তেতিয়াহ'লে থ্ৰী হাণ্ড্ৰেড পে' কৰিব লাগিব আৰু এই ফিজটো অনলাইনৰ জৰিয়তে পে'মেণ্ট কৰিব লাগিব আছাম হায়াৰ ছেকেণ্ডেৰী টেট টু থাউজেণ্ড টুৱেণ্টি জুন যোনবোৰ দিয়া আছে বৰপেটা বঙাইগাঁও দৰং ধুবুৰী ডিব্ৰু ডিব্ৰুগড় গুৱাহাটী আফলং যোৰহাট লখিমপুৰ কোকৰাঝাৰ নগাঁও শিলচৰ তেজপুৰ আৰু ধেমাজি এতিয়া আহিল ষ্ট্ৰেকচাৰ এণ্ড চিলেবাছ ইয়াতে ট'টেল মাৰ্ক থাকিব টু হাণ্ড্ৰেড দুটা পেপাৰ থাকিব পেপাৰ ওৱান আৰু পেপাৰ টু কুৱেশ্যন থাকিব টু হাণ্ড্ৰেড কুৱেশ্যনবোৰ এম চি কিউ টাইপত থাকিব পেপাৰ ওৱান কমন টু অল কেণ্ডিডেট সকলো কেণ্ডিডেটৰ কাৰণে পেপাৰ ওৱান থাকিব আৰু পেপাৰ টু অপশ্যন এ কমাৰ্চ অপশ্যন বি চাইন্স আৰু অপশ্যন চি জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্চ আছাম এইচ এছ ষ্টেট টু থাউজেণ্ড টুৱেণ্টি কোৱালিফাইং মাৰ্ক কিমান পালে পাছ হ'ব আপুনি দুইশৰ ভিতৰত ছিক্সটি পাৰ্চেণ্ট মাৰ্ক পাব লাগিব অৰ্থাৎ এশ বিছ পাব লাগিব তেতিয়াহ'লে আপুনি কোৱালিফাই হ'ব আৰু যদি আপুনি এছ চি এছ টি অ' বি চি আৰু এম অ' বি চি পি এইচ কেণ্ডিডেট হয় তেতিয়াহ'লে ফাইভ পাৰ্চেণ্ট মাৰ্ক ৰিলেক্সেচন আছে এতিয়া আহিল ইম্পৰ্টেণ্ট ডেট ইয়াৰ অনলাইন এপ্লাই আৰম্ভ হ'ব নৱেম্বৰৰ বিছ তাৰিখৰ পৰা আৰু ইয়াৰ অনলাইন এপ্লাই লাষ্ট ডে'টটো হৈছে আপোনাৰ নৱেম্বৰৰ ত্ৰিছ তাৰিখ এই দহ দিনৰ ভিতৰত আপুনি আবেদন কৰিব লাগিব আৰু লাষ্ট ডেটক ফিজ পে'মেণ্ট ডিচেম্বৰৰ তিনি তাৰিখলৈকে আপুনি ফিজটো পে'মেণ্ট কৰিব পাৰিব ডেট অফ এক্সাম জানুৱাৰী দহ তাৰিখত হ'ব ইম্পৰ্টেণ্ট লিংকছ বন্ধু বান্ধৱীসকল ইয়াৰ অফিচিয়েল নটিফিকেশ্যনটো ভিডিঅ' ডেছক্ৰিপশ্যনত লগাই দিম তাত যাই কিনে আপুনি এবাৰ ভালদৰে চাই ল'ব পাৰিব আৰু ইয়াৰ অনলাইন এপ্লাই আৰম্ভ হোৱাৰ লগে লগে মই আপোনালোকক জনাই দিম বিছ তাৰিখৰ পৰা আৰম্ভ হ'ব গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু ইয়াৰ চিলেবাছৰ লিংকটো ভিডিঅ' ডেছক্ৰিপশ্যন লগাই দিম তাত যাই কিনে আপুনি চিলেবাছটো চাই ল'ব পাৰিব গতিকে বন্ধু বান্ধৱীসকল এইটো এটা সৰু ইনফৰ্মেশ্যন যদি ভিডিঅ'টো চাই ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি আপুনি জব এডভাৰটাইজমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেলাইকনত প্ৰেছ কৰি ৰাখিব এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পোনপটীয়াকৈ পাবলৈ